বিহালের কাজকটা প্রাথমিক স্কুলে বুনো হাতের তাণ্ডব স্কুলে ব্যাপক ভাঙচুর বুনো হাতির বিহালের কাজকটা প্রাথমিক স্কুলে রাতে হানাদারি চালায় বুনো হাতি স্কুলের দেওয়াল ভেঙে ঢুকে মিড ডে মিলের প্রায় তিনশো কেজি চাল সবার করে দেয় বুনো হাতি তাছাড়াও স্কুলের ব্যাপক ভাঙচুরও চালায় স্কুলের পাশে একটি বাড়ির গাছপালাও ভেঙে ফেলে বুনো হাতির দল বনৰীয়াতি আহি আমাৰ বিদ্যালয়ৰ পাছফালৰ ৱালখিনি ভাঙিছে খিৰিকী ভাঙিলে আৰু ইয়াত থকা আমাৰ আলমেৰা ডেস্ক বেঞ্চ আৰু কিতাপ পত্ৰ মূল্যায়ন বহি এইসমূহ নষ্ট কৰাৰ লগতে ইয়াতে আমাৰ প্ৰায় আঢ়ৈ কুইণ্টলৰ ওপৰত অলপ চাউল আছিলে চাউলখিনি তেওঁলোকে খাই বৈ নষ্ট কৰা দেখা গৈছে আৰু ইয়াতে আমাৰ দুটা ক্লাছৰুমেই আছিলে দেশত এটা ৰুম ভাঙিলে আৰু সিটো ৰুমত আমাৰ খিৰিকি চিৰি ভাঙিছে গতিকে বহুত ক্ষতিসাধন আছে ইয়াতে আমাৰ স্কুল বিদ্যালয়খনত হয় হয় আমি দেখিছোঁ যে কাষৰ মানুহ ঘৰত তেওঁলোকৰ তামোল বাৰী ভাঙিছে কলগছ খাইছে আৰু তেনেকৈ বিভিন্ন বাগান চাগান ভাঙি ক্ষতিসাধন কৰা দেখা গৈছে আৰু প্ৰায় এইবিলাক আহি থাকে আমাৰ কাষৰ স্কুলৰ দাঁতি কাষেৰে দুঘৰ তিনিঘৰ মানুহৰ আগতেও তেওঁলোকৰ ঘৰ ভাঙা দেখা গৈছে গতিকে প্ৰশাসনিক বিভাগত অলপ উচিত ব্যৱস্থা এটা ল'ব কাৰণে মই আহ্বান জনাইছোঁ ইয়াৰ ঘটনাটোক লৈ কি ক'ম আৰু এতিয়া ৰাতি আহিছে আমি কোনেও গম নাপাওঁ ৰাতিপুৱা আমাৰ ভাইটিয়ে পথাৰলৈ আহি দেখিছে যে মোক কৈছে নবৌ আপোনালোকৰ স্কুলখন এই হাতীয়ে ভাঙিলে তাৰপৰা মই আমাৰ সহায়িকা বাইদেউ লৈ পেলাই আহিছোঁ চাইছোঁ চব ভাঙিলে আৰু চাউল খালে বেঞ্চ চকী চব ভাঙিলে সেই সুবিধাটো চৰকাৰে সোনকালে কৰি দিয়ে ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলক দিয়ে পাঠদান কৰিবলৈ সুবিধা কৰি দিয়ে অঁ বহুত চলিছে আজি দুবছৰ আগত আমাৰ গাঁৱটো সোমাই পেলাই প্ৰদীপ দাসৰ ঘৰ ভাঙিছে ৱাল ভাঙিছে আকৌ এতিয়া এনেকুৱা হৈছে সেইকাৰণে বন বিভাগে এই সমস্যাটো সোনকালে সমাধান কৰিব লাগে আমাৰ ৰাইজ থাকিবলৈ বহুত অসুবিধা হৈছে